জলমগ্ন ওৰাং ৰাষ্ট্ৰীয় উদ্যান প্ৰায় 50% পানীৰ তলত প্ৰবল বানপানীৰ মাজতো জীৱ জন্তুৰ সুৰক্ষাৰ বাবে পহৰা বন কৰ্মী ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰায় 50% অঞ্চল বানপানীয়ে বুৰাই পেলাইছে। উদ্যানখনৰ দক্ষিণে আৰু পশ্চিমে ধনশ্ৰী নৈ বাঢ়নি পানীয়ে উদ্যানখনৰ ভিতৰত প্ৰৱেশ কৰা জীৱ জন্তুৰ প্ৰতি ভাবুকি আনিছে। অৱশ্যে ইতিমধ্যে বহু জীৱ জন্তুৱে ওখ নিৰাপদ স্থানলৈ গৈ আশ্ৰয় লৈছে। প্ৰবল বানপানীৰ মাজতো হাত নাৱেৰে পানীত খোজকাঢ়ি বনকৰ্মীসকলে অতি কষ্টেৰে পহৰা দিছে জীৱ জন্তুৰ। আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ এতিয়া প্ৰায় আমাৰ 50% পানীৰ তলত আছে আৰু আমাৰ 40টা ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বন শিবিৰ আছে। তাৰ 40টা বন শিবিৰৰ 20টা এতিয়া পানীৰ তলত আছে। মেক্সিমাম আমাৰ 6 ফুটলৈকে আমাৰ পানী হৈছে আৰু মিনিমাম আমাৰ 3 ফুটলৈ পানী আছে কেম্প ৱাইজ। জীৱ জন্তু বৰ্তমানলৈকে একো ক্ষয়ক্ষতি হোৱা নাই। আমাৰ নিৰাপদ স্থানলৈ জীৱ জন্তুবিলাক যিবিলাক হাইলেণ্ড আছে তালৈ যাত্ৰা কৰিছে অলৰেডি। বনকৰ্মীহঁতে ইয়াতেতো যিহেতু বহুত পানী আছে ইয়াত মানে আপোনাৰ হাত নাও লৈ ডিউটি কৰিব লগা হয়। কিছুমান ঠাইত বহুত জংঘল য'ত আপোনাৰ হাত নাও নাযায় তাত খোজকাঢ়ি যাব লগা হয়। এবুকু একঁকাল পানী হয় আৰু এতিয়া আমাৰ মেক্সিমাম পানী হৈছে আমাৰ বেলচিৰি বুলি বন শিবিৰ এটা আছে। সেইটো আমাৰ ব্ৰহ্মপুত্ৰৰ পানী। তাত 6 ফুটলৈকে পানী হৈছে আৰু আমাৰ ব্ৰহ্মপুত্ৰৰ মাজ মাজত এটা দ্বীপ এটা আছে তাত জাউনি আৰু কাঠঘৰা তাতেও আমাৰ 4 ফুটৰ ওপৰত পানী আছে। আমাৰ মেক্সিমাম কেম্পত আমাৰ 4 ফুট পানী আছে। গড় য'ত য'ত গৈছে গড় বাঘ এইবিলাক ওখ ঠাইলৈ অট'মেটিকেলি তেওঁলোকে গুচি গৈছে। লগতে আপোনাৰ আমাৰ পশুবিলাকৰ নিৰাপদ স্থান বাচি লৈছে আৰু জীৱ জন্তুৰ খাদ্য সংকটত পৰা নাই যিহেতু আমাৰ ইয়াতে 50% পানী হোৱা নাই। গতিকে তাতে এভেইলেবল ঘাঁহ আছে গ্ৰাছ আছে। উদ্যানখনৰ বেলশিৰি কেম্পত অধিক জলমগ্ন হৈ পৰিছে। এনে প্ৰতিকূল পৰিস্থিতিৰ মাজতো উদ্যানখনৰ বনকৰ্মীসকলে এশিঙীয়া গঁড়কে ধৰি অন্যান্য জীৱ জন্তুসমূহ চোৰাং চিকাৰীৰ হাতৰ পৰা ৰক্ষা কৰিবলৈ নিজৰ কৰ্তব্য পালন কৰি গৈছে। দলগাঁৱৰ পৰা ৰিকি দাস, টাইম 8।